नमस्कार स्वागत सकलोके कविता और कविता विचानातर मजल अन्य भिडिओ मैं रियाजी शर्मा आपल मजद कथि कौते कौते एक मुखस्थ हो जा निचिना मैं रियाजी शर्मा आपल मजद जिये नौक आज आरम्भ करूँ आम भिडिओ आज कि कम कविता कौन लाभ स्टोरी कम लाभ स्टोरी बहुत दिन हम क्या ना लाभ स्टोरी कोर्ट मजद मैं कविता कौन मोटिवेशन स्टोरी कौन भाई आज मोटिवेशन स्टोरी नक आज लाभ स्टोरी के कौन कारण बहुत दिन हल তাই কিনো লাভ স্টোরি আছে ইমান প্রেমিক হয়ে গেলো নে ওকে আজি মোটিভেশনাল স্টোরি নক কবিতাকে কওঁ মানে কি হ'ল এদিন সদায় মোটিভেশনাল স্টোরিব কৈ আছো আপোনালোকে শুনি আছে ন গতি শুনি শুনি আমনি পাইছে চাগে আৰু বহুতে কবিতাসমূহ মোলৈ পঠিয়াই আছে গতি কবিতা এটা হাতত তুলি লওঁ নে কি কয় আৰু আজি কবিতাটো মই হাতত তুলি লৈছোঁ যিটো কবিতা হাতত তুলি লৈছোঁ এই কবিতাটো লিখিছে যোৰহাটৰ হিমাশ্ৰী ফুকনে হিমাশ্ৰী ফুকনে খুব সুন্দৰকৈ কবিতা লিখে ইয়াৰ আগৰ মই যিটো কবিতা পাঠ কৰিছিলোঁ সেই কবিতাটো হিমাশ্ৰী ফুকনে লিখিছিল শুনি ভাল পাইছে বুলি বহুতে জনাইছে গতিকে আজি হওক হিমাশ্ৰী ফুকনৰে আন এটি কবিতা লওঁ তাৰ কবিতাসমূহ অলপ বেলেগতকৈ বেলেগকৈ লিখে ভাল লাগে মোৰো পঢ়ি ভাল লাগে আপোনালোকক শুনাই ভাল লাগে আৰু আজি তেওঁৰ কবিতাই যিটো কবিতা লিখিছে কবিতাটোৰ শিৰোনাম দিছে হৃদয়ত হাৰ্টপিট কৰা ল'ৰাটো হৃদয়ত হাৰ্টপিট কৰা ছোৱালীৰ কথা শুনিছিলোঁ কিন্তু আজি হৃদয়ত হাৰ্টপিট কৰা ল'ৰাটোৰ কথা শুনোৱা হওক অ'কে তে বেছি পলম নকৰে আহক হৃদয়ত হাৰ্টপিট কৰা ল'ৰাটোৰ কথা হিমাশ্ৰী ফুকনানো কি ভাবিছে আহকচোন তুমি জানানে তোমাৰ প্ৰেমত হাজাৰ বাৰ পৰো হৃদয়ৰ কেনভাছত তোমাৰ ছবি বাৰে বাৰে আঁকো কিয় বাৰু তোমাৰ ওচৰত মই কমজোৰ হৈ পৰো কেতিয়াবা আকৌ মনটো উৰি গৈ তোমাৰ ওচৰতে পাইগৈ জানিতে বাৰে বাৰে চেষ্টা কৰিও বিফল হৈ পৰো আবেগৰ দলিচাখন যে তোমাৰ নামতে উচৰ্গা কৰিলোঁ বৰষুণৰ তিতি আজিকালিচোন মোৰ ভাল লাগে এজাক বৰষুণ এইটো তোমাৰ হতে চিনাকি কৰাই দিছিল একেবাৰে কাষৰ পৰা এটা ছাতিৰ তলত একেলগে যোৰহাট চহৰৰ মাছমজিয়াত খোজকাঢ়ি গৈছিলোঁ একেবাৰে বিন্দাস সেইদিনা নিজকে ৰোমান্টিক চিনেমাৰ হিৰোইন যেন লাগিছিল আহ কি যে মিঠা আছিল সেই সময়কণ আকৌ আহিবনে নে স্মৃতি হৈ ৰ'ব ডায়েৰীৰ বগা কাগজবোৰত নীলা নীলা আখৰেৰে এইটোৱে আছিল যোৰহাটৰ হিমাশ্ৰী ফুকনে লিখা হৃদয়ত হাৰ্টপিট কৰা ল'ৰাজন এই কবিতাটো বহুত বহুত ধন্যবাদ হিমাশ্ৰী ফুকন তুমি এই কবিতাটো মোলৈ পঠিওৱাৰ কাৰণে আৰু এনেদৰে কবিতাসমূহ লিখি যোৱা এনেদৰে লিখনিবোৰ অব্যাহত ৰখা তোমালৈ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা আপোনালোকে আপোনালোকৰ কবিতা লগতে মটিভেশ্যনৰ ষ্টৰিসমূহ মোলৈ পঠিয়াব পাৰে ফেচবুকত মোৰ এটা পেজ আছে প্ৰেচাৰ কুকাৰ হুচেল মাৰিলে ভাত হ'ল মানে ভাত খাব লাগে সোনকালে অ'কে আপোনালোকে আপোনালোকৰ কবিতা লগতে মটিভেশ্যন ষ্টৰিবোৰ মোলৈ পঠিয়াব পাৰে আৰু মোৰ ফেচবুকত পেজ এটা আছে কবিতা আৰু কবিতা নামেৰে তাতে গৈ কিনি পেজটো লাইক কৰিব লগতে আপুনি লিখা কবিতা লাভ ষ্টৰিয়ে হওক বা মটিভেশ্যন ষ্টৰিয়ে হওক পেজটোত ইনবক্সত গৈ মোলৈ প্ৰেৰণ কৰিব মই আপোনালোকৰ কবিতা লাভ ষ্টৰিসমূহ আমাৰ এই চেনেলটোৰ যোগেৰে প্ৰচাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম গতিকে আৰু বেছি দীঘল নকৰোঁ নেকি এইফালে হোটেলো মাৰি আছে ভাত খাওঁ হওক লাগিছে অ'কে বাই বাই আকৌ লগ পাম নতুন নতুন ভিডিঅ'ৰে যেতিয়ালৈকে আপোনালোকৰ গ্ৰুপখন তেতিয়ালৈকে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ বিদায় লোৱাৰ লগত এটা কথা কওঁ ৰ'ব নেক্সট ভিডিঅ'টো কিন্তু এইটো চেটআপত দেখা নাপায় চাগে মানে কি অন্য এটা ঠাইলৈ গৈ আছোঁ অলপ ডিব্ৰুগড় শিৱসাগৰলৈ যোৱা কথা আছে চাগে আজি এই ভিডিঅ'টো মই শনিবাৰে দিম দেওবাৰে যোৱা কথা আছে যদি তালৈকে যোৱা হয় যদি ভগৱানে ভালে ভালে নিয়ে তেতিয়াহ'লে নেক্সট ভিডিঅ'বোৰ তাৰ পৰা পাব অলপমান বেলেগ এটা ৰূপত ভাল ভিডিঅ' কেইটামান পাব চাগে আপোনালোকে চাব চাই কিনি ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু চেনেলটো আগুৱাই নিয়াত সহায় কৰিব বুলি আশা কৰিছোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো বজাবৰ কাৰণে নাপাহৰিব এইটো কথা ক'ব কাৰণে বাৰে বাৰে পাহৰি থাকোঁ বহুতে মোক তাকে কয় কিন্তু তই চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে কিয় নকওঁ আজি কিন্তু কৈছোঁ আপোনালোকে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো বজাই কিনি আৰু ভিডিঅ'সমূহ চাব আৰু নে কি কয় আৰু আজি বিদায় লৈছোঁ তেনেহ'লে ন বাই বাই চায়োনাৰা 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 এনেকৈহে কয় চায়োনাৰাটো এনেকৈ দিয়ে ন চায়োনাৰা